নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালেই চাগে সকলোৰে ন? নতুন বছৰ, নতুন দিন, মোৰো ভালেই। ভাল, যিহেতু মোৰ ওৱান কে কমপ্লিট হৈছে, মোৰ মনটো খুবেই ভাল, মই যথেষ্ট সুখী। প্ৰথমতে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ মোৰ ইউটিউবৰ পৰিয়ালৰ মৰমৰ বন্ধু বান্ধৱীসকলক, সকলোকে মোৰ ফালৰ পৰা নৱবৰ্ষৰ হিয়া বঢ়া শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এইবছৰটো যাতে সকলোৰে ভালে ভালে পাৰ হয়। আজি মই আহিছোঁ আপোনালোকক, থাম্বনেইলখন দেখি আপোনালোকে গম পাইছেই মই কিয় আহিছোঁ। মোৰ ওৱান কে কমপ্লিট হৈ গৈছেগৈ, হ'ল কেইবাদিন হ'ল, মোৰ ভিডিঅ' দিয়া অকণমান দেৰি হ'ল, কাৰণ মই অকণ ব্যস্ত হৈ আছিলোঁ এইকেইদিন। সেইকাৰণে আজি মই ভিডিঅ'টো দিবলৈ আহিছোঁ। আৰু ওৱান কে কৰিলোঁ, কিন্তু ইমান সহজতে মই 1000 ছাবস্ক্ৰাইব কৰিব পৰা নাছিলোঁ। মোৰ দুমাহ 15 দিন লাগিলে, কিন্তু বহুত কষ্ট হৈছে যথেষ্ট। ইমান সহজো নহয় 1000 ছাবস্ক্ৰাইব গোটোৱাটো, কাৰণ এয়া হৈছে কেৱল আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে। সকলোৰে আপোনালোকৰ ইমানখিনি মৰম মোক নিদিয়া হ'লে, আপোনালোকৰ সহযোগত ইমানখিনি মই আগবাঢ়িব নোৱাৰিলোঁ হয়। সেইকাৰণে আপোনালোকক সকলোকে মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমানখিনি মোক মৰম চেনেহ দিয়াৰ বাবে। এনেকৈ যাতে মোক আগলৈও আপোনালোকে ইমান মৰম চেনেহ দি মোৰ চেনেলটো আগুৱাই নিয়াত সহায় কৰে। মোৰ চেনেলটোৰ নাম হৈছে পায়েল দীপক। আৰু এই মোৰ ওৱান কে হোৱাত মোৰ মৰমৰ কেইজনমান বন্ধু বান্ধৱীয়ে মোক শুভেচ্ছা জনাইছে। আহকচোন, তেওঁলোকে কি কি কৈছে শুনো আহক। নমস্কাৰ, মই পবিতাই, পবিতাজ কিটচেন এণ্ড ব্লগৰ পৰা আজি পায়েল দীপক চেনেলটোলৈ আহিছোঁ। আৰু পোনপ্ৰথমতে মই আপোনালোকক নৱবৰ্ষৰ বহুত বহুত শুভকামনা জনালোঁ, হেপী নিউ ইয়াৰ। আৰু আপোনালোক সকলোৰে মনৰ কামনা পূৰ্ণ হওক, সকলোৰে সপোন পূৰণ হওক, দ্বিতীয়কত পৰিণত হওক, আৰু এয়া আশা কৰিছোঁ। আৰু আজি মই পায়েল দীপক চেনেলটোলৈ অহাৰ মেইন এটাই উদ্দেশ্য হৈছে, পায়েল দীপক চেনেলটোৱে অতি কম দিনৰ ভিতৰতে ওৱান কে কৰিবলৈ সক্ষম হৈছে। আৰু পায়েল, তুমি এনেদৰে আগুৱাই যোৱা, কংগ্ৰেচুলেশ্যনছ। আৰু অতি কম দিনৰ ভিতৰতে তুমি 10K কৰা, 20K কৰা, আৰু এনেদৰে 100K কৰিবলৈ সক্ষম হোৱা তাৰে কামনা কৰিছোঁ। আৰু সকলোকে হেপী নিউ ইয়াৰ। আৰু পায়েল, কংগ্ৰেচুলেশ্যনছ, বহুত বহুত শুভকামনা থাকিলে মোৰ ফালৰ পৰা। আৰু তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই। ফ্ৰেণ্ড, কি খবৰ? ভালনে সকলোৰে? মই চেনেলক বৰ্তমান আছোঁ পায়েক দীপক চেনেলৰ জৰিয়তে আপোনালোকৰ সন্মুখত। আৰু পায়েক দীপক চেনেলটোলৈ অহাৰ কাৰণ গম পাইছে থাম্বনেইল দেখি কিজানি। আৰু পায়েক দীপক চেনেলটোৱে 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিছে, আৰু তাৰ কাৰণে বহুত ভাল লাগিছে। আপোনালোকে যেনেকৈ পায়েক দীপক চেনেলটো মৰম কৰিছে, ছাপৰ্ট কৰিছে, আৰু আগলৈও তেনেকৈ মৰম কৰিব, ছাপৰ্ট কৰিব তাৰে আশা কৰিছোঁ। আৰু যিসকলে তেওঁৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। আৰু লগতে মোৰ চেনেলটোৰ নাম মই তলত দি দিছোঁ, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে আজিলৈ আহিছোঁ। হে গাইজ, মই বৰ্তমান উপস্থিত আছোঁ অন্য এটা ইউটিউব চেনেলত, ফাইল দীপক ইউটিউব চেনেলত। চ' গাইজ, ইতিমধ্যে ফাইল বাই 1K ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। চ' মোৰ ফালৰ পৰা ফাইল বাক মৰম আৰু আশীৰ্বাদ যাচিলোঁ। চ' যিহেতু আপোনালোকৰ মৰম, আশীৰ্বাদ আৰু সমৰ্থনৰ জৰিয়তে তাই ইতিমধ্যে 1K ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। চ' আৰু আগলৈ আপোনালোকে আশীৰ্বাদ কৰিব, মৰম কৰিব আৰু সমৰ্থন কৰিব, তাই আগলৈ আগবাঢ়ি যাব পাৰে। চ' ফালৰ পৰা পায়েল বা বেষ্ট অফ লাক ফৰ ইয়ৰ ইউটিউব চেনেল এণ্ড টু গ্ৰ'। চ' থেংকছ ইউ, বাই বাই। হেল্ল' গাইজ, মই আহিছোঁ পল্লৰ পৰা চেনেলৰ পৰা। আজি পায়েল দীপক ইউটিউব চেনেলে 1K ছাবস্ক্ৰাইব অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। মোৰ ফালৰ পৰা পায়েল বাক বহুত বহুত শুভকামনা জনালোঁ, আৰু আগলৈও এনেদৰে আগবাঢ়ি গৈ থাকক। আজি যেনেদৰে 1K, আগলৈ 5K, 10K তেনেদৰে আগবাঢ়ি গৈ থাকক। মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল, আৰু আপোনালোকে বহুতখিনি ছাপোৰ্ট কৰিছে, মৰম কৰিছে, আগলৈও এনেদৰে ছাপোৰ্ট কৰি যাব আৰু ভিডিঅ'বোৰ চাব, নিশ্চয় ভাল পাব। বহুত ধুনীয়া ধুনীয়া ভিডিঅ' বনায়। আৰু আপোনালোকে মোৰ চেনেলটো যদি এবাৰ চোৱা নাই, প্লিজ গৈ চাব। যদি ভিডিঅ'বোৰ চাই ভাল পায় তেন্তে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব, ধন্যবাদ। হেই গাইজ, মই দীপিকা এণ্ড ধুনু ব্লগছৰ পৰা আহিছোঁ। মই দীপিকা আজি পায়েলবাৰ চেনেললৈ, আজি পায়েলবাৰ 1K কমপ্লিট হৈ গ'ল, তোমালৈ বহুত বহুত শুভেচ্ছা থাকিল পায়েলবা। আগলৈ এনেদৰে ভাল ভাল ভিডিঅ' দি যাবা, আৰু আপোনালোক সকলোৱে পায়েলবাক এনেদৰে মৰম দি যাব বুলি আশা ৰাখিলোঁ। আৰু যিসকল মোৰ চেনেলৰ বাবে নতুন হয়, মই চেনেলৰ নামটো তলত দি দিছোঁ, দীপিকা এণ্ড ধুনু ব্লগছ। এবাৰ মোৰ চেনেলটো যদি চোৱা নাই, চাই দিব, আৰু আগলৈ এনেদৰে পায়েলবাক মৰম দি যাব বুলি আশা ৰাখিলোঁ। ত' বাই বাই ফ্ৰেণ্ড।
আজি আছো মই কৃষ্ণজ্যোতি ট্ৰেভেলছ ব্লগে পায়েল দীপক চেনেলত। পায়েল দীপক চেনেলটোৱে 1K ছাবস্ক্রাইব কমপ্লিট কৰিবলৈ সক্ষম হৈছে আৰু পায়েল বা কংগ্ৰেচুলেশ্যন। আৰু সেনেকৈয়ে আগুৱাই যোৱা আৰু সকলোৱে পায়েল দীপক চেনেলটো ছাপৰ্ট কৰিব আৰু সকলোৱে মৰম দিব আৰু সকলোৱে অভিনন্দন জনাওক। ভাল ভাল ভিডিঅ' বনাই সকলোৱে চাই দিব আৰু চেনেলটো ছাপৰ্ট কৰক আৰু ছাবস্ক্রাইব কৰক আৰু লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব প্লিজ। আৰু পায়েল বা কংগ্ৰেচুলেশ্যন 1K ছাবস্ক্রাইব কমপ্লিট হোৱাৰ বাবে আৰু ভাল ভাল ভিডিঅ' বনাই থাকক। আগুৱাই যোৱা আমি ছাপৰ্ট কৰিম আৰু হেকত। আৰু মোৰ চেনেলটো চোৱা নাই তেন্তে কৃষ্ণজ্যোতি ট্ৰেভেলছ ব্লগ বুলি তলত দিম, গতিকে চাই দিব। হেকত পায়েল বা কংগ্ৰেচুলেশ্যন। হাই পায়েল বা, তোমাৰ 1K ছাবস্ক্রাইবাৰ হৈ গ'ল। চ' মনটো বহুত বহুত ভাল লাগিছে। চ' তুমি এনেকৈ আগবাঢ়ি যোৱা, আজি তোমাৰ 1K হৈ গ'ল, কালি 2K হ'ব, তাৰপৰা 10K হ'ব, 50K হ'ব, তাৰপিছত এদিন তোমাৰ 100K হ'ব। 100Kতকৈ তুমি বাঢ়ি তোমাৰ 1 মিলিয়ন ছাবস্ক্রাইবাৰ যেন হৈ যাওক। আৰু তুমি এনেকৈ ভাল ভাল ভিডিঅ' বনাই যোৱা আৰু নিশ্চয় তোমাক ছাপোৰ্ট কৰি যাব। আৰু মইতো আছোঁ, মই তোমাক সদায় ছাপোৰ্ট কৰি যাম বাৰু। চ' ভাল লাগিছে, বহুত বহুত ভাল লাগিছে। কিন্তু পাৰ্টিটো কিন্তু আকৌ লাগিব আকৌ দেই, পাৰ্টিটো দিবলৈ নাপাহৰিবা কিন্তু। চ' পুনৰবাৰ আকৌ শুভেচ্ছা জনাইছোঁ, তোমাক বহুত বহুত শুভেচ্ছা থাকিল তোমাৰ 1K ছাবস্ক্রাইবাৰ হৈ যোৱাৰ কাৰণে। চ' তুমি এনেকৈ লাগি যোৱা, আগবাঢ়ি যোৱা আৰু নিশ্চয় তুমি ভাল ভাল ভিডিঅ' বনাই যোৱা, তোমাক ছাপোৰ্ট কৰিব। মইতো আছোঁ, মই ছাপোৰ্ট কৰি যাম। চ' ইমানেই আৰু, থেংক ইউ। হাই এভৰিৱান, চেলিমাছ কিটচেন এণ্ড ব্লগছৰ ফালৰ পৰা পায়েল দীপক চেনেলটোত উপস্থিত। আৰু পায়েল, তোমাৰ চেনেলত আহিবলৈ সুযোগ দিয়াৰ বাবে বহুত বহুত ধন্যবাদ থাকিল। আৰু পায়েলৰ 1K হোৱাৰ কাৰণে পায়েল তোমাক কংগ্ৰেচুলেশ্যনছ আকৌ এবাৰ। আৰু তুমি এনেকৈ 1K 2K কৰি আগুৱাই গৈ থাকা আৰু লগত আমি সদায় হেল্প কৰিবলৈ আছোৱেই। আৰু সকলো ফ্ৰেণ্ডছে পায়েল আৰু দীপক চেনেলটোত হেল্প কৰিব আৰু মৰম দিব। আৰু লগতে মোৰো এটা সৰুকৈ চেনেল আছে, নামটো হৈছে চেলিমাছ কিটচেন এণ্ড ব্লগছ। আপোনালোকে যাতে মোৰ চেনেলটো আঁকোৱালি লয়, ঠিক তেনেকৈ মৰম চেনেহ দি যাব পায়েলৰ চেনেলটো যেনেকৈ মৰম দিছে। আৰু আশা ৰাখিলোঁ মৰম দিব বুলি। আৰু সকলো YT ফেমিলিলৈ মোৰ ফালৰ পৰা হেপী নিউ ইয়েৰ। আৰু পায়েল, হেপী নিউ ইয়েৰ, থেংক ইউ। হাই, নমস্কাৰ। মই আজি মোৰ চেনেলত নাই, আশীপক চেনেলটোত। আৰু পায়েল বাই যিহেতু 1000K ছাবস্ক্রাইবাৰ সম্পূৰ্ণ কৰিলে, তাৰ বাবে বহুত বহুত শুভেচ্ছা জনালোঁ। আৰু সকলো ভিউৱাৰজলৈ মোৰ এটাই অনুৰোধ, এনেকৈ আমাক ছাপোৰ্ট কৰি যাব আৰু তেতিয়াহে আমি এনেকৈ ধুনীয়াকৈ আগবাঢ়ি যাব পাৰিম। আৰু এনেকৈয়ে পায়েল বাৰ 10,000 হওক, 20,000 হওক, এনেকৈ হৈ যাওঁ 1,00,000 ছাবস্ক্রাইবাৰ, আৰু তাৰে কামনা কৰিলোঁ। বাই বাই। হাই এভৰিৱান, মই আজি প্ৰিয়াশ্ৰী কলিতাই পায়েল দীপক চেনেললৈ আহিলোঁ। যিহেতু পায়েলৰ 1K ছাবস্ক্রাইবাৰ হৈছে ন, চ' অতি সোনকালে তাই 1K ছাবস্ক্রাইবাৰ পাবলৈ সক্ষম হৈছে। আৰু আগুৱাই যোৱা তুমি পায়েল, আৰু যাতে এতিয়া 1K হৈছে, পাছত 100K হয় আৰু 1 মিলিয়ন সোনকালে হয় যাতে, অতি সোনকালে। চ' তুমি আগুৱাই যোৱা, তোমালৈ শুভেচ্ছা থাকিল। চ' তুমি ভাল ভাল ভিডিঅ' দি যাবা বুলি আশা কৰিলোঁ। চ' আমি সকলোৱে ছাপোৰ্ট কৰি যাম, ঠিক আছে? মেনি মেনি কংগ্ৰেচুলেশ্যন পায়েল বা, আৰু লগতে সকলো বন্ধু বান্ধৱীলৈ বহুত বহুত ধন্যবাদ। পায়েল দীপক চেনেলটোক 1K হোৱাত সহায় কৰিলে আৰু এনেদৰে আগবাঢ়ি যোৱাত সহায় কৰে যেন, অল দ্য বেষ্ট, থেংক ইউ। নমস্কাৰ, মই সঞ্জীৱ বৰুৱা। পোনপ্ৰথমে মই পায়েল দীপক চেনেলটোলৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। আজি পায়েল দীপক চেনেলটোৱে 1K ছাবস্ক্রাইবাৰ কমপ্লিট কৰিবলৈ সক্ষম হ'ল, আৰু এইটো হৈছে কেৱল আপোনালোকৰ মৰম চেনেহৰ কাৰণে। আপোনালোকে পায়েল দীপক চেনেলটোক আঁকোৱালি লৈছে আৰু পায়েল দীপক চেনেলো আপোনালোকৰ কাৰণে ধুনীয়া ধুনীয়া ভিডিঅ' আগলৈ। আপোনালোকে পায়েল দীপক চেনেলটোক আৰু মৰম কৰি যাওক। তেখেতৰ ছাবস্ক্রাইবাৰবোৰ যাতে কেৰ পৰা এমলৈ ইনক্ৰিজ হয়, মই তাৰে কামনা কৰিলোঁ। লগতে মোৰো এটা চেনেল আছে, মোৰ চেনেলটোত মই ইউটিউবৰ বিভিন্ন ধৰণৰ ৰিলেটেড হেল্পফুল ভিডিঅ'বিলাক আপোনালোকৰ মাজলৈ আগবঢ়াই গৈ আছোঁ। আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰখা নাই, তেতিয়াহ'লে প্লিজ এবাৰ ছাবস্ক্রাইব কৰি ৰাখক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি নটিফিকেশ্যন অল কৰি ৰাখক, যাতে মই দিয়া ভিডিঅ'বিলাক আপোনালোকে পাই থাকে। আৰু শেষত পায়েল দীপক চেনেললৈ মই অশেষ মৰম আৰু শুভকামনা জ্ঞাপন কৰিলোঁ, লগতে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। পায়েল দীপক জিন্দাবাদ।
হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে, আমাৰ বৰ্তমান ভাল। মই আয়াং কিচেনে আজি মই মোৰ চেনেলত নাই, মই আছোঁ আজি পায়েল দীপক চেনেলত। পায়েল দীপক চেনেলে আজি 1K ছাবস্ক্রাইবার অতিক্ৰম কৰিলে। পায়েল দীপক চেনেললৈ মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল, যাতে আগলৈ এনেকৈ আগবাঢ়ি যা, সকলোৱে এনেকৈ মৰম দি যাব, যাতে তুমি আৰু আগবাঢ়ি যোৱা আৰু ভাল ভাল ভিডিঅ' দি যোৱা। আৰু যেতিয়া যেনেকৈ এতিয়া মৰম দি আছে, সকলোৱে যাতে পায়েল দীপক চেনেলক মৰম দি যায়। নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ পায়েল দীপক ইউটিউব চেনেল দিলৈ। আজি মই মোৰ চেনেলত নাই, আজি মই পায়েল দীপক ইউটিউব চেনেলত আহিছোঁ, কাৰণ আজি পায়েল বাৰ 1000 ছাবস্ক্রাইবাৰ, মানে 1K ছাবস্ক্রাইবাৰ কমপ্লিট হ'ল। চ' পায়েল বাক মই আন্তৰিক শুভেচ্ছা যাচিব আহিছোঁ। পায়েল বাই, তোমাক 1K ছাবস্ক্রাইবাৰ আন্তৰিক শুভেচ্ছা যাচিলোঁ। আশা কৰোঁ তুমি আগলৈ ভাল ভাল ভিডিঅ' বনাই যোৱা আৰু তোমাৰ 1K কি 1 10K 1 মিলিয়ন ছাবস্ক্রাইবাৰ হোৱা আশা কৰিলোঁ। বাই বাই।